সংবিধানৰ অনুচ্ছেদ 370ৰে জম্মু আৰু কাশ্মীৰক প্ৰদান কৰা হৈছিল বিশেষ সাংবিধানিক সুৰক্ষা। জম্মু কাশ্মীৰৰ নাগৰিকত্বৰ বাবে আছিল সুকীয়া আইন। কিছু আইন বলবতৰ বাবে প্ৰয়োজন হৈছিল ৰাজ্য চৰকাৰৰ অনুমোদন। দেশৰ আন প্ৰান্তৰ নাগৰিকেও জম্মু কাশ্মীৰত ক্ৰয় কৰিব নোৱাৰিছিল ভূমি সম্পত্তি। তদুপৰি কেন্দ্ৰই জম্মু কাশ্মীৰত ঘোষণা কৰিব নোৱাৰিছিল অৰ্থনৈতিক জৰুৰীকালীন অৱস্থা। কিন্তু জম্মু কাশ্মীৰৰ এই সাংবিধানিক ৰক্ষা কবচৰ আওতাতে ৰাজ্যখনত দেখা গৈছিল সন্ত্ৰাসবাদৰ এখন বিভৎস ছবি। জম্মু কাশ্মীৰত ভাৰতীয় সেনালৈ শিল দলিওৱা ঘটনা আছিল তেনেই স্বাভাৱিক। रात को एक डटबाड़ी निकली, उसी घर पर अभी अभी ब्लास्ट हुआ। 5 साल का बच्चा, उसका पूरा शरीर उड़ चुका। कश्मीर और पंडितक बिटारण के धोरी संघटित হৈছিল ইটোৰ পিছত হিটো দেশ জুকাৰি যোৱা হিংসাত্মক ঘটনা। आज जो है यहाँ पे सारी दुकानें खुली है, मार्केट ओपन है, जो लोगों का जनजीवन है वो सामान्य तौर पे चल रहा है, जिस तरह से नॉर्मल लाइफ जो है वो कहीं कोई डिस्टर्बेंस नहीं है। জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছত যোৱা 4 বছৰে জম্মু কাশ্মীৰত দেখা গৈছে এখন পৃথক ছবি। জম্মু কাশ্মীৰলৈ শান্তি ঘূৰি আহিছে। জম্মু কাশ্মীৰত ত্বৰান্বিত হৈছে উন্নয়ন। ঘূৰি আহিছে স্বাভাৱিক জনজীৱন। বৃদ্ধি পাইছে বিনিয়োগ। বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ আগমন। জম্মু কাশ্মীৰত নিৰ্মাণ হৈছে 100 কোটি টকীয়া 800 মিটাৰৰ সুৰংগ। বিলুপ্ত হৈ পৰিল শিলা বৰ্ষণকাৰী গেং। একে সময়তে স্থানীয় যুৱকৰ সন্ত্ৰাসবাদী সংগঠনত যোগদান প্ৰায় বন্ধ হৈ পৰিছে। পুৰা পাৰ্মানেণ্টলি পিছ জো হে ৱো লট আয়ে ইহি লোগোঁ কি ইয়াহাঁ পে উমেদ হে ইহি আশায়ে হে অৰ ইহি ৱজহ হে কি লাগাতাৰ হম ইয়াহাঁ পে দেখ ৰহে হে কি জব ইয়ে ঐতিহাসিক ফয়সলা আয়া তো কহীঁ কোই জো হে কহীঁ সে ভি জো ডিস্টারবেন্স কি আগৰ হম কহেঁ তো কহীঁ সে কোই ডিস্টারবেন্স কে ৱাকিয়াত জো হে ৱো সামনে নহীঁ আয়ে। লোগোঁ নে ইছকো স্বীকাৰা হে অৰ লোগ আব তংগ আ চুকে হে। লোগ চাহ ৰহে হে কি উনকো জো হে আপনে ৱো দো বখত কি ৰোটি আচ্ছে সে কমা সকে, উনকো উনকে বচ্চোঁ কো জো হে ৱো আচ্ছা ফিউচাৰ মিলে। জম্মু কাশ্মীৰৰ স্থানীয় লোকে নতুন জম্মু কাশ্মীৰক আদৰি লৈছে। পূৰ্বৰ সন্ত্ৰাসজৰ্জৰ হিংসাজৰ্জৰ পৰিস্থিতিৰ পৰা এক উন্নত জীৱন যাপন কৰিবলৈ আগবাঢ়ি আহিছে জম্মু কাশ্মীৰবাসী। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।